Hello, this is Deepika ma'am. Welcome to Deepika's tutorial point. কেৱল তেতিয়াই only then কেৱল তেতিয়াই only then আন কোনো বিকল্প নাই no other alternative আন কোনো বিকল্প নাই no other alternative নাকচ কৰাৰ সাহস courage to refuse নাকচ কৰাৰ সাহস courage to refuse বন্ধুত্ব গঢ়ি তোলক make friendship বন্ধুত্ব গঢ়ি তোলক make friendship সহায় কৰিবলৈ আহক come to help সহায় কৰিবলৈ আহক come to help প্ৰচণ্ড ৰ'দত in the scorching sun প্ৰচণ্ড ৰ'দত in the scorching sun অকণমানো নহয় not a bit অকণমানো নহয় not a bit বোজা বহন কৰক bear the burden বোজা বহন কৰক bear the burden কিছুমান কাৰণবশত because of some reasons কিছুমান কাৰণবশত because of some reasons একগোট হোৱা become united একগোট হোৱা become united কেইবা ঘণ্টা ধৰি for several hours কেইবা ঘণ্টা ধৰি for several hours কিমান দিনত in how many days কিমান দিনত in how many days এনে এটা সুযোগ such an opportunity এনে এটা সুযোগ such an opportunity জগতৰ ৰীতি the way of the world জগতৰ ৰীতি the way of the world অন্তিম উশাহ লোৱা breathe one's last অন্তিম উশাহ লোৱা breathe one's last এটা মৃতদেহ a dead body এটা মৃতদেহ a dead body খোজকাঢ়ি যোৱা go on foot খোজকাঢ়ি যোৱা go on foot এইটো ক'লে ভুল হ'ব wrong to say that এইটো ক'লে ভুল হ'ব wrong to say that আকৰ্ষণৰ কেন্দ্ৰ center of attraction আকৰ্ষণৰ কেন্দ্ৰ center of attraction বহুত আগতে much earlier বহুত আগতে much earlier পইচাৰ প্ৰয়োজন need of money পইচাৰ প্ৰয়োজন need of money শান্তি অনুভৱ কৰা feel peace শান্তি অনুভৱ কৰা feel peace গোটেই ৰাতি for the whole night গোটেই ৰাতি for the whole night বহুতবোৰ কথা a lot of things বহুতবোৰ কথা
A lot of things. কৰাৰ ধৰণ. The way of doing. কৰাৰ ধৰণ. The way of doing. আৰু এনে ধৰণৰ নতুন ভিডিঅ' পাই থাকিবৰ বাবে আমাৰ দীপিকাছ টিউটৰিয়েল পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে ভিডিঅ'টো চাই কেনে পালে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু লগতে লাইক এণ্ড শ্বেয়াৰ কৰক